ডিব্ৰুগড় বিজেপিৰ বিধায়ক প্ৰশান্ত ফুকনে বিষ্ণু নামঘৰত চাকি জ্বলাই তৰুণ গগৈ আগু আৰোগ্য কামনা কৰে। কেৱল নিজৰ দলৰেই নহয় ৰাজনৈতিক উদ্ধত ৰাখি বিৰোধী দলৰ নেতাকৰ্মীও প্ৰাৰ্থনা প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বয়সীয়াল নেতা তৰুণ গগৈ আগু আৰোগ্য কামনা কৰিছে। চহৰখনৰ মিলন নগৰৰ বিষ্ণু মন্দিৰত আজি পুৱাৰ ভাগত বিধায়ক প্ৰশান্ত ফুকনে বন্তি প্ৰজ্বলন কৰি সেৱা আগবঢ়াই তৰুণ গগৈ আৰোগ্য কামনা কৰে আৰু অতি সোনকালে তেওঁ আৰোগ্য হৈ ৰাজ্যৰ ৰাজনীতিত পুনৰ নীতি নিৰ্দেশনা দিব বুলি মন্তব্য আগবঢ়ায় বিধায়ক প্ৰশান্ত ফুকনে। মই আজি বিষ্ণু মন্দিৰত আহি তেখেতৰ কাৰণে আমি আজি প্ৰাৰ্থনা কৰিছোঁ। তেখেত এজন প্ৰাক্তন বিধায়ক, যোৱা 10 বছৰে তেখেতৰ লগত মই মুখ্যমন্ত্ৰী হিচাপে তেখেতক পাইছোঁ আৰু বৰ্তমানো তেখেতক বিধায়ক হিচাপে আমি একেলগে বিধানসভা মজিয়াত যোৱা 15 বছৰ একেলগে তেখেতক আছিলোঁ। এজন সুদক্ষ আৰু স্পষ্টবাদী থকা এজন ব্যক্তি আৰু তেওঁ যিখিনিবিলাক যিখিনি কথা কয় স্পষ্টকৈ তেওঁ কোৱাৰ যি গতি আৰু কোনোদিন কোনো বিধায়কক বিমুখ কৰি পঠিয়াইছে, কিবা কাগজ এখন লৈ গ'লোঁ কোনোদিন তৰুণ গগৈ ডাঙৰীয়াই বিমুখ কৰি পঠোৱা নাই, বিশেষকৈ মোক। মই 10 বছৰ তেখেতক অপজিশ্যনৰ বিধায়ক হিচাপে আছোঁ আৰু আমি যেতিয়াও কিবা কথাত গঠনমূলক সমালোচনা কৰোঁ তেতিয়াও কিন্তু তেখেতে তাৰ পিছত মাতি আনি আমাক বিভিন্ন ধৰণেৰে ইয়াৰ আমাৰ পৰা উপদেশো লয় আৰু আমাকো যথেষ্টখিনি উপদেশ দিয়ে। সেইকাৰণে সেই ব্যক্তিজনক আজি আশু আৰোগ্য কামনা কৰিছোঁ, আমাৰ মাজলৈ ঘূৰি আহক আৰু ৰাজনৈতিকভাৱে তেওঁ খুব অত্যন্ত যদি তেওঁ হেৰি কৰিব নোৱাৰোঁ কিন্তু আমাক উপদেশখিনি তেখেতৰ ফালৰ পৰা আমি পাম বুলি আশা কৰিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, RVTV।